অসমৰ বাণিজ্য বিৰতিৰ পিছত আমি উভতি আহিছো অনুপ্ৰেৰণাৰ পৰৱৰ্তী অংশলৈ। প্ৰিয় দৰ্শক, আপোনালোকে ইতিমধ্যে গম পাইছে যে অনুপ্ৰেৰণাত আজি আমি কি বিষয়ে কথা পাতিছো, কাক লৈ আলোচনা কৰিছো। 80-90 বা 95% পোৱা সেইসকল মেধাৱীক লৈ আমি সকলো তৎপৰ হওঁ, কিন্তু সেইসকলক আমি পাহৰি যাওঁ যি হয়তো ফেইল কৰিছে। তেওঁ এই হাইস্কুল শিক্ষান্ত পৰীক্ষাই হওক বা উচ্চতৰ মাধ্যমিকেই হওক, সেই ফলাফলত তেওঁলোক উত্তীৰ্ণ হ'ব পৰা নাই, কিন্তু তেওঁলোকো মানৱ সম্পদ, আমাৰ এই পুত্ৰ কন্যা, তেওঁলোকো একো এটা সন্তান। গতিকে তেওঁলোকৰ কথা আমি কিমানে ভাবোঁ, অথবা তৃতীয় বা দ্বিতীয় বিভাগ বা কোনোমতে প্ৰথম বিভাগ পোৱা সেইসকলক লৈ আমি কিমান সচেতন। কিন্তু এইখিনি মুহূৰ্তত প্ৰিয় দৰ্শক, আপোনালোকক এইটোৱেই অনুৰোধ কৰিম যে সমাজ নিৰ্মাণ কৰিবৰ কাৰণে, দেশ নিৰ্মাণ কৰিবৰ কাৰণে অকল 80-90-95% পোৱা সেইসকল মেধাৱীকেই প্ৰয়োজন নহয়, সেইসকলকো প্ৰয়োজন হয় যে জীৱনত বিফল হয়, আনুষ্ঠানিক শিক্ষাতহে জীৱনত বিফল নহয়, সেইসকলৰ প্ৰয়োজন থাকে সমাজ, জাতি, দেশ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত। আমি তেনেকুৱা বহু লোকৰ উদাহৰণ দিব পাৰোঁ। আইনষ্টাইনক যদি আপুনি এইখিনি মুহূৰ্তত মনত পেলায়, আইনষ্টাইন কেতিয়াও সাংঘাতিক চোকা নাছিল, মহাত্মা গান্ধী কেতিয়াও সাংঘাতিক চোকা নাছিল ৰাষ্ট্ৰ নেতাৰ ক্ষেত্ৰত। উইনষ্টন চাৰ্চিলৰ পৰা মহাত্মা গান্ধীৰ পৰা যদি আমি আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈকে চাওঁ, তেওঁলোক কেতিয়াও ষ্টেণ্ড কৰা বা 90% 80% নম্বৰ পোৱা মানুহ নাছিল। ঠিক একেদৰে বিল গেটছৰ নাম আমি ল'ব পাৰোঁ, ধীৰুভাই আম্বানীৰ নাম আমি ল'ব পাৰোঁ, এ আৰ ৰহমানৰ নাম ল'ব পাৰোঁ, শচীন তেণ্ডুলকাৰৰ নাম আমি ল'ব পাৰোঁ, অজস্ৰ লোকৰ নাম আমি ল'ব পাৰোঁ তেনেকৈ। সেইসকল কেতিয়াও 80-90-95% পোৱা মানুহ নাছিল, কিন্তু তেওঁলোকো পৰৱৰ্তী সময়ত একো একোজন সফল মানুহ হৈছিল। অসমত তেনেকুৱা বহুত মানুহ আছে যি ক্লাছ 6-7-8 পঢ়িছিল। এই অনুষ্ঠানতেই আমি অনুপ্ৰেৰণা কৰিছিলোঁ অকণ শইকীয়াক লৈ, যি ক্লাছ 7 পঢ়িছিল। সেইগৰাকী ব্যক্তি আজি চাহ বাগিচাৰ মালিক, 150 কৰ্মচাৰীক তেওঁ পোহপাল দি আছে, নিজে 25-30 লাখ টকীয়া ঘৰ ইয়াত দান দিছে গুৱাহাটী মহানগৰীত, সেইসকলে জানে। তেনেকুৱা ব্যক্তিও আমি পাইছোঁ। গতিকে সমাজত অকল মেধাৰ সকলোকে যে গুৰুত্ব দিব লাগিব তেনেকুৱা কথা নহয়। মই বিকাশ, এই যে তৃতীয়, এই যে দ্বিতীয় বা যিসকল ফেইল কৰিছে, ফলাফল উত্তীৰ্ণ হ'ব পৰা নাই, সেইসকলৰ কথা আমি খুব কমেই ভাবোঁ। তেওঁলোকৰ ক্ষেত্ৰত তুমি কি ক'বা, অভিভাৱকসকলে কি কৰা উচিত, তেওঁলোকে কি কৰা উচিত? আচ্ছা, আপোনালোকে এটা কথা কওকচোন, আমি ৰাস্তাৰে গৈ আছোঁ, হঠাৎ উজতি খাই পৰি গ'লোঁ, আমি কি কৰোঁ? তাৰপিছত উঠো, থিয় হওঁ, আমিতো ৰাস্তাত এই ধূলি মাকতি থু খেকাৰ পৰি থকা ৰাস্তাততো পৰি নাথাকোঁ, পৰিলোঁ বুলি পৰি থাকোঁ জানো? আমি থিয় হওঁ, আকৌ খোজ লওঁ, সহজ কথা, একদম চিম্পল কথা। তেতিয়াহ'লে আজি আজি যে ল'ৰা এটা বা ছোৱালী এজনী যে ফেইল কৰিলে, মানে 30% কম নম্বৰ পালে, তো সেইটো তেনেকুৱা এটা কথা নহয় জানো, যে জীৱনত উজতি এটা খাইছিলে, চিম্পল কথা, উজতি এটা খাইছিলে, কি কৰিব নেক্সট? থিয় হ'ব, আকৌ খোজ কাঢ়িব, চেষ্টা কৰিব, অহা বছৰ চেষ্টা কৰিব। কিন্তু আজি ফেইল কৰিলে বুলিয়ে ল'ৰা এটা বা ছোৱালীজনী জীৱনটোতো শেষ হৈ যোৱা নাই নহয়, বহুত কাম কৰিবলগীয়া আছে। তাতকৈ ডাঙৰ কথাটো হ'ল, যেনেকৈ আমি উজতি খালে পৰি নাথাকোঁ, থিয় হওঁ, আকৌ খোজ লওঁ, বাছ এইটো উজতি বুলি ভাবি ল'লে হ'ল। আজি উজতি খালোঁ, কালি মই আৰু চেষ্টা কৰিম, কিন্তু পৰি নাথাকোঁ, মই উঠিম, আকৌ খোজ কাঢ়িম, পাৰিলে মই দৌৰিম। তেতিয়াহ'লে ছেকেণ্ড কথাটো হ'ল, এতিয়া চাওক, ফেইল কৰা ল'ৰা যিখিনি আছে ল'ৰা ছোৱালী, তেওঁলোকৰ অভিভাৱকসকলক মই কৈছোঁ কংগ্ৰেচুলেশ্যনছ কৈছোঁ। কিয় কৈছোঁ? আজি যে এই 15-16 বছৰত বা ধৰি লওক 17-18 বছৰত, যিটো হায়াৰ ছেকেণ্ডেৰী হওক, মেট্ৰিক হওক, ল'ৰা এটা যে এটা জীৱনত ডাঙৰ এটা যে আঘাত পালে বুলি ক'ব পাৰে, আপুনি নিগেটিভ কিবা এটা হ'ল, উজুতি খালে, যি কয়, এই যে সমস্যা এটা, ডাঙৰ সমস্যা এটাৰ সন্মুখীন হ'ল, সি কি কৰিব এতিয়া নেক্সট, এই সমস্যাটোৰ সন্মুখীন হ'ব, তাৰ এটা সমাধান এটা উলিয়াবই, হয়তো আপুনি অভিভাৱক হিচাপে সহায় কৰি দিব, বা ল'ৰা ছোৱালীকেইটাই নিজে উলিয়াই ল'ব এটা কালি চলিউশ্যন। এই যে চলিউশ্যন আজি যে উলিয়ালে, 15-16 বছৰ যিটো সুবিধা পালে, ষ্টেণ্ড কৰা ল'ৰা ছোৱালী এটা কিন্তু নাই পোৱা, সেইটো 90%, 80% পোৱা, 70-60% পোৱা ল'ৰা ছোৱালী এটাই এই সুবিধাটো, উজতিটো খোৱা নাই, জীৱনত এটা প্ৰথম সমস্যাৰ সন্মুখীন হোৱা নাই। আৰু আমি চবেই জানো, গোটেই জীৱনটো তেনেকুৱা সমস্যা আহিয়ে থাকিব, নিশ্চয়, কালি প্ৰেমত আহিব কাৰোবাৰ, কালি কোনোবা চাকৰি প্ৰমোশ্যন হ'বলগীয়া আছিলে নহ'ল, সেইটো এটা সমস্যা আহিব, কালি মই এইটো চাকৰি পাব লাগিছিলে, নাপালোঁ, 5টা ইণ্টাৰভিউ দিলোঁ, এটাটো নাপালোঁ, পৰহি 6 নম্বৰটো দিবলৈ মনেই নাযাব, তো এইবিলাক সমস্যা গোটেই জীৱনটোত আহি থাকিব। আজি যিটো মই উজতি এটা খাই সমস্যাৰ সন্মুখীন হ'লোঁ, যেতিয়া
সুইসাইড নাই করা দেই মই বলুয়া নাই মই সমস্যার সম্মুখীন হলো যে মই করিম ঠিক আছে আজি মোৰ বেয়া হল মই নেক্সট ইয়ার মই ভাল করিম সেইটো হল সমস্যার সম্মুখীন হওয়াটো তো আজি যে মই হলো মোৰ এটা কনফিডেন্স হল এক নম্বর কথা দুই নম্বর কথা মোৰ এটা অভ্যাস হল যে এনেকুৱা প্রবলেম আহিব কালি আহিলে কিন্তু মোৰ দিগদাৰ নহয় কিন্তু কালি যিয়ে নহওক মই জানো যে এটা সলিউশন তার আছে আর মই মুখামুখি হব মোৰ এই সাহসটো আহি যাব সেই বস্তুটো দরকারী আজি যদি কোনোবাই ফেল কৰিছে মা অভিভাবক সকলে আর লড়া ছোৱালী হতে এই বস্তুটো বুজি পাব লাগিব যে এইটো জীৱনৰ এটা পার্ট এটা ইমান ডাঙৰ কথা একো হয় তাক গালি খপনি বা তাই গালি খপনি দিয়াতকৈ আপুনি আকৌ উৎসাহ দিয়ক পরবর্তী বছৰটোৰ কাৰণে আকৌ পৰীক্ষা দিবৰ কাৰণে প্ল্যান এটা বনাই লওক হয় এটা পৰিকল্পনা কৰক মাধ্যমিক শিক্ষা পরিষদর যে পাঠ্যক্রম উচ্চ মাধ্যমিকর আমি যদি মাধ্যমিক শিক্ষার কথা ভাবি চাও সেই সকলখিনি কথা মাধ্যমিক শিক্ষায় মানে প্রয়োজনটা কি যে যিকোনো একটা কামর কারণে লড়াজনক প্রস্তুত করে এই লড়াজনক প্রস্তুত করবর কারণে এই সকলখিনি পাঠ্যক্রমের প্রয়োজন আছে নিশ্চয় এই যে গ্রুপ থিওরির নিচিনা কথা ইয়াত আছে এই সকলো মানুষে জানাটো উচিত মানে প্রয়োজনীয় নে এনেকুৱা ধরনের প্রশ্নরে আমি মই এজন শিক্ষার সাথে জড়িত মানুষ হিসাবে সদায় মই কৈ আছো যে এই শিক্ষার এই মাধ্যমিক শিক্ষার দুটা আসলে পাঠ্যক্রম থাকবে আর বাছি লোলে সুবিধা দিব ছাত্র ছাত্রীক।